নমস্কার বন্ধু বান্ধৱীসকল আশা কৰো সকলো ভালে আছে আৰু আজি ফাইনালি আৰু এটা আপোনালোকৰ মৰমৰ হৃদয়ৰ বাৰ্তা এপিসোড লৈ সকলোকে স্বাগতম জনাইছো আৰু আপোনালোকে মৰমৰ বুলি এটো কাৰণে কৈছো যে আপোনালোকে আগৰ মোৰ হৃদয়ৰ বাৰ্তা মানে Q&A কোৱেশ্চন আনসারৰ যিকেইটা ভিডিঅ' বনাইছো সেইকেইটাত বহুত বেছি আদৰি লৈছে আৰু খুব বেছি ভাল পাইছে আপোনালোকৰ কমেন্টৰ পৰা আপোনালোকৰ ভিউজৰ পৰা ইউটিউব ফেচবুক দুইটাতে আপোনালোকৰ ভিউজ আৰু কমেন্টৰ পৰা মই অনুমান কৰিব পাৰিছো গতিকে থেংক ইউ সো মাছ আৰু নতুন এটা হৃদয়ৰ বাৰ্তা লৈ আজি নতুন এটা ভিডিঅ' আজি আৰম্ভ কৰিছো গতিকে আশা কৰিছো ভাল পাব আৰু এনেকৈ আপোনালোকে মৰম দি থাকিব আৰু তাৰ লগে লগে ভিডিঅ'টো ষ্টাৰ্ট কৰিছো প্ৰথম কমেণ্টটো আগবঢ়াইছে সাগৰমণি ব্লগছ তুমি বহুত মৰম লগা আৰু কথাবোৰ বৰ সুন্দৰকৈ সজাই পৰাই ক'ব জানা সেইবাবে তোমাক আৰু বেছি ভাল লাগে ভগৱানে তোমাৰ পৰিয়ালৰ সকলোৰে মংগল কৰক পাৰিলে তুমিও মোৰ ভিডিঅ' চাবা বুলি আশা কৰিলোঁ দেই থেংক ইউ সো মাছ সাগৰমণি আৰু তেখেতৰ এটা ইউটিউব চেনেল আছে সাগৰমণিজ ব্লগ আপোনালোকে যদি বিচাৰে ব্লগৰ ভিডিঅ' গম পাইছে টাইটেলটোতে গতিকে ব্লগ দিয়ে যদি ইণ্টাৰেষ্ট হয় আপোনালোকে ব্লগসমূহ চাবৰ কাৰণে তেতিয়াহে আপোনালোকে যাব ব্লগ বুলি ডাইৰেক্ট কৈ দিছে গতিকে তাত ব্লগে পাব যদি ইণ্টাৰেষ্টেড যাব পাৰে সাগৰমণি ধুনীয়া ধুনীয়া ভিডিঅ' বনায় মঞ্জু বৰ্মনে লিখিছে নিগেটিভ নাথাকিলে পজিটিভটো কেনেকৈ দেখা পাব সেইবোৰক চেলেঞ্জ হিচাপে লৈ আগবাঢ়ি যাব লাগিব তেতিয়াহে লক্ষ্যত উপনীত হ'ব পাৰিব নিগেটিভ মন্তব্য কৰাসকলক বেয়া নাপাব সেয়া আগুৱাই যোৱাৰ শক্তি আৰু সম্বল বুলি ধৰি ল'ব আগবাঢ়ি যাওক ভাল লাগে আপোনাৰ ভিডিঅ'ৰ লগতে বৈষ্ণৱক থেংক ইউ ছ' মাছ মঞ্জু বৰ্মন আৰু আচলতে সেইটো কথাই ময়ো ভাবোঁ নিগেটিভ যিবিলাক কমেণ্ট সেইবিলাকে প্ৰতিগৰাকী ইউটিউবাৰক বা প্ৰতিগৰাকী ভিডিঅ' ক্ৰিয়েটৰক আগবাঢ়ি যাবৰ কাৰণে এটা সম্বল হয় শক্তি হয় তেওঁলোক সেইবিলাকে আচলতে চেলেঞ্জ হিচাপে লৈ ভাল এটা ভিডিঅ' বনাবৰ কাৰণে এটা ডাঙৰ কিবা এটা কৰি দিবৰ কাৰণে তেওঁলোকে এটা চেলেঞ্জ হিচাপে ল'ব পাৰে অকল যদি ভাল কমেণ্টে আহি থাকে ভাল কমেণ্টে আহি থাকে তেনেহ'লেওতো হেৰি হ'ব ন তেওঁলোকে নতুন কিবা এটা যে ভাল কিবা এটা আৰু ইয়াতকৈ বেছি ইম্প্ৰুভ কৰোঁ ভিডিঅ'সমূহ এইবিলাক দেখোন চিন্তাই নকৰিব গতিকে নিগেটিভ কমেণ্টৰ প্ৰয়োজন আৰু তেখেতৰ মন্তব্যটোৱে মোক খুব ভাল লাগিলে মঞ্জু বৰ্মন থেংক ইউ ছ' মাছ মধুৰিমা হাজৰিকা বৰা সঁচাকৈ তোমাৰ প্ৰতিটো ভিডিঅ' চাই বহুত ভাল লাগে তুমি সঁচাই এজনী ভাল পত্নী এজনী ভাল মা আৰু লগতে এজনী ভাল বোৱাৰী গুণৰ অধিকাৰী এনেকৈয়ে আগুৱাই যোৱা আৰু লাইফত সুখী হোৱা থেংক ইউ ছ' মাছ মধুৰিমা হাজৰিকা বৰা আৰু চেষ্টা কৰিছোঁ ভাল মা হ'বৰ কাৰণে ভাল পত্নী হ'বৰ কাৰণে আৰু ভাল বোৱাৰী হ'বৰ কাৰণে আচলতে টান সদায় মানে ভাল মানুহক মাত কথাৰে সদায় মৰম কৰিবলৈ চেষ্টা কৰোঁ সেইটোৱে চেষ্টা কৰোঁ কিমানখিনি সফল হৈছোঁ নাজানো কিন্তু আপোনাৰ কমেণ্টে মোক বহুত বেছি মটিভেট কৰিছে সেইটো ক'ব পাৰোঁ তাৰ লগতে জ্যোতিকা গগৈ ভুজেল তেওঁ লিখিছে মই প্ৰথম কালিৰ পৰা চাইছোঁ তোমাৰ ভিডিঅ' ভাল লাগিছে তোমাৰ প্ৰতিভা মোৰ 7 বছৰীয়া এটা ল'ৰা আৰু 5 মাহৰ ছোৱালী এজনী আছে কিন্তু তোমাৰ পৰা বহুত সুন্দৰ কথা জানিব পাৰিছোঁ তোমাৰ নিচিনা এজনী বান্ধৱী পাই ভাল লাগিছে থেংক ইউ ছ' মাছ আৰু মোৰো ভাল লাগে আচলতে আপোনালোকৰ নিচিনা এজনী এজনী বান্ধৱী পায় যিটো ইউটিউবৰ কাৰণে আৰু ফেচবুকৰ কাৰণে সম্ভৱ হৈছে পূজা বৰাই লিখিছে তেখেত মোৰ ৰেগুলাৰ ভিউৱাৰ বুলি ক'ব লাগিব মই তেখেতৰ কমেণ্ট পায়ে থাকোঁ তুমি ভিডিঅ' দিলে মই যিমান পাৰোঁ সোনকালে চাবলৈ চেষ্টা কৰোঁ কিন্তু আজি দেৰি হৈ গ'ল বেয়া নাপাবা ভাল লাগিলে ভিডিঅ'টো চাই থেংক ইউ ছ' মাছ পূজা একো নাই কেতিয়াবা দেৰি হয় কিন্তু চাবা ভিডিঅ'বিলাক আৰু যদি মোৰ ভিডিঅ'ৰ পৰা কিবা এটা উপকৃত হয় তেতিয়া চাবা আচলতে আৰু কিবা যদি এনজয় কৰিবলৈ পোৱা কিবা যদি মনটো ভাল লাগি থাকে মোৰ ভিডিঅ' চাই তেনেহ'লেহে চাবা দেই জেচমিন বৰা তুমি যেনেকৈ বনাই ভিডিঅ' দিলেও চাই ভাল পাওঁ আমি এটা আৰু মই চাওঁৱে বুলি কৈছে তেওঁ ল'ৰা এটা আছে জেচমিন বৰা থেংক ইউ ছ' মাছ আৰু তেখেত আচলতে মোক অনুপ্ৰাণিত কৰিবলৈ আগবাঢ়ি যোৱাত সহায় কৰিবলৈ কমেণ্টটো কৰিছে কিন্তু যি টি ভিডিঅ' নিদিওঁ আৰু পাই কিবা এটাতো ইনফৰ্মেটিভ কৰিবলৈ ব্লগো যদিও দিওঁ ইনফৰ্মেটিভ কৰিবলৈ চেষ্টা কৰোঁ আৰু যিকোনো ভিডিঅ' দিলেও ভাল পাওঁ বুলি কোৱাৰ বাবে থেংক ইউ কিন্তু মই যিমান পাৰোঁ ভিডিঅ'সমূহত ভেলিউ এড কৰিবলৈ চেষ্টা কৰোঁ আৰু কৰি থাকিম আৰু নিহাৰিকা হীৰা এটা কথা সুধিব আহিলোঁ বা মোৰ মাইনা এজনী আছে তাই খুব পেলু হয় কি কৰিম অলপ জনাব নেকি আচলতে নিহাৰিকা মই এনেকুৱা ধৰণৰ কমেণ্টবিলাকৰ এণ্ট্ৰত এটা কথাই ক'ম
মই কোনো মেডিকেল প্ৰফেশনৰ লগত অকন মানু জড়িত নহয় গটিকে এনেকুৱা ধৰণৰ পেলু হোৱা এইবিলাক আচলতে ডক্টৰৰ লগত কনচাল্ট কৰাটো ভাল আৰু যদি তুমি মোৰ অভিজ্ঞতাৰ কথা জানিবলৈ বিচাৰিছা তেনেহ'লে কৈ দিওঁ বৈষ্ণৱক মই এক বছৰ হোৱাৰ পাছত ডক্টৰে কয় এক বছৰ হৈ যোৱাৰ পাছত ছমাহৰ মূৰে মূৰে পেলু দৰৱ খুৱাব লাগে যদিহে ল'ৰাটো পেলু প্ৰব্লেম হয় কিন্তু বৈষ্ণৱক মই এবাৰ খুৱাইছিলোঁ কিন্তু খুৱাইছিলোঁ মানে এনেই খুৱাইছিলোঁ খুৱাব লাগে বুলি কোৱাৰ কাৰণে খুব বেছি বৈষ্ণৱৰ পেলু প্ৰব্লেমটো নিদিয়ে আচলতে তাৰ কাৰণটো মই পাইছিলোঁ পেলুৰ বিষয়ে যেতিয়া মই ভিডিঅ' চাইছিলোঁ তেতিয়া পাইছিলোঁ এই পেলুবিলাক বোলে মাটিৰ সংস্পৰ্শত থাকিলে ল'ৰা ছোৱালীবিলাক মানে মাটিৰ লগত বেছিকৈ খেলা ধূলা কৰি থাকিলে পেলুটো হয় আৰু এইটো একেবাৰে স্বাভাৱিক একো পেলু হোৱাটো বেয়া কথা নহয় বা খুব বেছি ভয় লাগিবলগীয়া কথা নহয় একেবাৰে স্বাভাৱিক কথা তাৰ দৰৱো আছে আৰু আমাৰ মাহঁতে কৈছিলে যে পেলুৰ কাৰণে বোলে মাটি কঁঠালৰ কোঁহটো খালে তাৰ ভাল ৰিজাল্ট পোৱা যায় কোঁহটো খালী পেটত যদি খুৱাই ভাল বুলি কয় কিন্তু মই বৈষ্ণৱক এবাৰমান খুৱাইছিলোঁ তেনেকৈও কিন্তু ডক্টৰক এবাৰ কনচাল্ট কৰি ডক্টৰৰ মতে দৰৱ খুৱালে ভাল আৰু হোমিঅ' দৰৱো খুৱাব পাৰে আমাৰ বৈষ্ণৱক সৰুৰে পৰা হোমিঅ' দৰৱ খুৱাইছোঁ গতিকে ভাল বুলি ক'ব পাৰোঁ কিন্তু পেলু সম্পৰ্কীয় বৈষ্ণৱৰ ইমান প্ৰব্লেম নহয় সেইকাৰণে ডক্টৰক এবাৰ দেখাই চাব তাৰপাছত মেডিচিন লোৱাটো ভাল ৰঞ্জু ডেকা আপোনাৰ ভিডিঅ'বোৰ খুবেই ইম্পৰ্টেণ্ট টপিকবোৰ পাওঁ সেইকাৰণেই খুব ভাল লাগে আপোনাক আৰু আপুনি যে টেপটো লৈছে সেইটো কিমান দাম লৈছে আৰু ক'ত পাম সেইটো জানিলে ভাল আছিল বাইদেউ মই এটা ভিডিঅ' বনাইছিলোঁ বৈষ্ণৱৰ আপোনালোকে সুধি আছিলে যে বৈষ্ণৱৰ এডুকেশ্যনেল যিটো এপ ইউজ কৰে বৈষ্ণৱে সেইটো কি হয় তেনেকৈ কৈছিলে আৰু সেই এডুকেশ্যনেল এপৰ ভিডিঅ'টোতে মই বৈষ্ণৱৰ কাৰণে এটা টেপ কিনিছোঁ আচলতে এডুকেশ্যনেল পাৰ্পাজৰ কাৰণে কিনিছোঁ যিটো মোবাইল ফোনটো আচলতে ল'ৰা ছোৱালীৰ কাৰণে ইউজাৰ ফ্ৰেণ্ডলি নহয় তাৰ কাৰণে কিনা হৈছে এডুকেশ্যনেল এপটো ভালকৈ সি ইউজ কৰিবৰ কাৰণে আৰু তাৰ এপটোৰ টেপটোৰ দামটো কথা কৈছে ন দামটো 12,000 টকাত আমি কিনিছিলোঁ টেপটো হৈছে ছেমচাং গেলেক্সি A7 লাইট আছিলে নেকি নামটো ভুলো হ'ব পাৰে মই যদি ভুল হৈছে মই স্ক্ৰীণত দি দিম দেই মই পাহৰি থাকোঁ নামবোৰ আৰু মোৰ লিংকবিলাক যিবিলাকৰ কথা কওঁ চব ইউটিউবৰ ডেছক্ৰিপশ্যনতে থাকে আপোনালোকে যদি অকল ফেচবুকত ভিডিঅ' চাই থাকে সেইবিলাক নাপাব যদি ইউটিউবতো চায় সুকন্যা শইকীয়া চাৰ্চ কৰি তাতে যদি ছাবস্ক্ৰাইব কৰি থয় তেতিয়াহ'লে তাৰ ভিডিঅ'সমূহ যদি চায় তাতে ডেছক্ৰিপশ্যনত সকলো পাব আৰু তেখেতে সুধিছে কিডপিয়া এপটো একেগৰাকীয়ে নৰ্মেল ফোনত ডাউনলোড কৰিব পাৰিনে যদি ডাউনলোড কৰিব পাৰি তেনেহ'লে 1 মান্থৰ যে ফিজ পে'মেণ্ট কৰিব লাগে সেইটো নেট বেংকিং শ্বেয়াৰ কৰাটো ছেফ হ'বনে বাৰু আচলতে খুব ভাল কথা সুধিছে নৰ্মেল ফোনত একেবাৰে ইউজ কৰিব পাৰি একো প্ৰব্লেম নাই আমাৰ যিবিলাক এনেকুৱা ধৰণৰ ফোন বা এনেকুৱা ধৰণৰ ফোন চবতে ইউজ কৰিব পাৰে একোৱে প্ৰব্লেম নাই কিন্তু এপটো 700 MB হয় অকণমান ডাঙৰ তাত যিহেতু বহুত বস্তু সোমাই থাকে গতিকে অকণমান এনেকুৱা ভাল অকণমান স্পেচ এটা থাকিলে ভাল হয় আৰু এপটো এডজাষ্ট হৈ যায় ফোনত একো প্ৰব্লেম নাই কিন্তু আৰু নেট বেংকিঙৰ জৰিয়তে 100 টকাটো যে মন্থলি লয় 100 টকাটো মন্থলি লোৱাটো নেট বেংকিঙৰ জৰিয়তে কৰিব পাৰে সম্পূৰ্ণ ছেফ হয় আমি নেট বেংকিঙৰ জৰিয়তে কৰোঁ আৰু যিকোনো পে'মেণ্ট আমি নেট বেংকিঙৰ জৰিয়তে কৰা হয় গতিকে আশা কৰোঁ আপোনাৰ উত্তৰটো পালে বৰষা ৰয়ে লিখিছে থেংক ইউ বা এইটো ভিডিঅ' দিয়াৰ কাৰণে মোৰ কাৰণে এইটো ভিডিঅ' খুব জৰুৰী হয় থেংক ইউ আশা কৰোঁ আৰু এনেকুৱা ভিডিঅ' পাম বুলি মষ্ট ৱেলকাম বৰষা ৰয় তেখেতে এই যিটো মোবাইল এপটোৰ কথা কৈছোঁ এডুকেশ্যনেল এপটোৰ কথা সেই ভিডিঅ'টোত কৈছে আৰু আপোনালোকে কৈ সুধি আছিলে যিহেতু সেইকাৰণে ভিডিঅ'টো বনালোঁ আৰু এই ভিডিঅ'টোৱে সেই এডুকেশ্যনেল এপৰ ভিডিঅ'টোৱে আপোনালোকে কিমান সহায় কৰিছে বুলি গম পাই খুব ভাল লাগিছে থেংক ইউ আহি গগৈ তোমাৰ ভিডিঅ'বিলাক চাই ভাল লাগে লাইক কৰোঁ কিন্তু আজি প্ৰথমবাৰ কমেণ্ট কৰিছোঁ বেলেগৰ ভিডিঅ'বোৰতকৈ তোমাৰ ভিডিঅ'বোৰ বহুতেই বেলেগ একেবাৰে মন চুই যায় জানা তুমি আৰু আগুৱাই যোৱা বেষ্ট অফ লাক ফ্ৰেণ্ড থেংক ইউ ছ' মাছ পাহি গগৈ আৰু কি বেলেগৰ ভিডিঅ'বিলাকতকৈ যদি কিবা ডিফাৰেণ্ট পায় তেনেহ'লেতো খুব ভাল লাগে মোৰ কিবা এটা ভেলুৱেট কৰিবলৈ চেষ্টা কৰোঁ আৰু মই কৈয়ে আছোঁ কিমানটো পাৰোঁ নাজানো আৰু কিছুমানেতো ভালো পায় কিছুমানেতো বেয়াও পায় আৰু যিসকলে ভাল পায়তো মই চিৰকৃতজ্ঞ তেওঁলোকৰ ওপৰত টুটুমণি বৈশ্য শইকীয়া তেখেতেও মোৰ ৰেগুলাৰ ভিউৱাৰ হয় তেখেতে লিখিছে ইউটিউবত চাবলৈ কি কৰিব লাগিব মই চেষ্টা কৰিছিলোঁ এদিন নহ'ল অ'কে এইটো আচলতে বহুতৰে সেইটো কনফিউজ হৈ থাকে ইউটিউবৰ কথা মই কৈ থাকোঁ কিন্তু কি কৰিব লাগিব সেইটো নকয় আচলতে লিংক যেতিয়া শ্বেয়াৰ কৰি দিওঁ ফেচবুকত
তেতিয়া অকণমান মোৰ ইজি টু ইমপ্ৰেশ্যন দিয়ে ফেচবুকে অকণমান ডাউন পৰি যায় সেইকাৰণে মই লিংকবিলাক শ্বেয়াৰ নকৰোঁ এনেকৈ হ'লেও কৈ দিছোঁ যদি ইউটিউবত যাব মোৰ চেনেলটো চাবৰ কাৰণে ইউটিউবত যাব চাৰ্চটো কৰিব পাৰে সকলোৱে জানি চাৰ্চটো কৰিব তাতে সুকন্যা শইকীয়া SUKANYA সুকন্যা SAIKIA সুকন্যা শইকীয়া অকল চাৰ্চ কৰিব লাগে আৰু কিছুমানে সুকন্যা শইকীয়া ইউটিউব চেনেল বুলিও চাৰ্চ কৰিছে তেনেকৈও আহি গৈছে মোৰ চেনেলটো মই চাৰ্চ কোনে কেনেকৈ চাৰ্চ কৰি মোৰ চেনেলটো পাইছে তাতে ওলাই যায় ৱাইটি ষ্টুডিঅ'ত গতিকে অকল সুকন্যা শইকীয়া মাৰি দিলে মোৰ প্ৰথম মোৰ চেনেলটোৱে আহিব সেইটো চিয়'ৰ মোৰটোৱে আহিব তাতে ছাবস্ক্ৰাইব কৰি সুনমানি পেগু দলে মই নতুনকৈ তোমাৰ ভিডিঅ' চাইছোঁ বহুত ভাল লাগিল থেংক ইউ আৰু সদায় বেলেগ এটা ভিডিঅ' পাম বুলি আশা থাকিল নিশ্চয় বেলেগ এটা ভিডিঅ' দিবলৈ চেষ্টা কৰিম প্ৰীতি দাস তেখেতে লিখিছে তোমাৰ ভিডিঅ'ৰ পৰা বহু শিকিছোঁ আজি 5 ইয়াৰত মই শিকোৱা নাছিলোঁ আৰু বনাবা ভিডিঅ' থেংক ইউ ছ' মাছ তেখেতৰ হয়তো 5 বছৰীয়া সন্তান আছে আৰু প্ৰীতি দাস তেখেতে মোৰ ইউটিউবৰ ৰেগুলাৰ ভিউৱাৰ হয় আৰু এটা কমেণ্ট লিখিছে প্ৰীতি দাসে মানে দুটা কমেণ্ট একেলগে পাই গ'লোঁ সেইকাৰণে স্ক্ৰীনশ্বটটো মাৰি থৈ দিলোঁ তেখেতে লিখিছে তোমাৰ ভিডিঅ' চাই এই ভাল এইকাৰণেই লাগে যে তুমি কমেণ্টবোৰ পঢ়ি দিয়া বেলেগ ইউটিউবাৰে কমেণ্টবোৰ নাচায় আচলতে প্ৰীতি এনেকুৱা কথাটো যে তুমি চাগে মোৰ কমেণ্টৰ ৰিপ্লাইটো পাইছা আৰু হয়তো সেইটো সময়ত চাগে মই ফ্ৰী আছিলোঁ পুতুককৈ ৰিপ্লাই দিলোঁ কিন্তু মোৰ এনেকুৱা হয় যে কেতিয়াবা কিছুমান কমেণ্টত মানে লাভ ৰিয়েক এটা দি থৈ দিবলগীয়া হয় তাৰ কাৰণে বহুত চৰি প্ৰতিটো সময়তে আচলতে কমেণ্ট চাই থাকিবলৈ নোৱাৰি এটা টাইম দিনটোত মই লওঁ যে গধূলি সময়ত বা ৰাতি এনেকুৱা সময়তে মই কমেণ্টৰ ৰিপ্লাই দিওঁ বহুত এটা দায়িত্ববোধ আহি যায় ন অলপমান যেতিয়া আপোনালোকে মৰম দিয়ে তেতিয়া ভিডিঅ' বনোৱাৰ প্ৰতি ভাল ভাল ভিডিঅ' বনোৱাৰ প্ৰতি এটা দায়িত্ববোধ আহি যায় সেইকাৰণে কমেণ্টত অকণমান কমকৈ ধ্যান দিবলগীয়া হয় সেইটো তাৰ কাৰণে বেয়া নাপাবা আৰু তোমাৰ কমেণ্টৰ ৰিপ্লাই পাইছোঁ বুলি দিবলৈ পাই মানে খুব ভাল লাগিছে থেংক ইউ মনালিছা শইকীয়াই লিখিছে ময়ো ভাবোঁ তোমাৰ কথা বয়সতকৈ তুমি বেছি জ্ঞানী ভাল লাগে তোমাৰ কথাবোৰ আৰু আগতে যদি লগ পালোহেঁতেন বহুত কথা জানিলোহেঁতেন এইকাৰণেই কৈছোঁ যে মোৰ বেবীৰ বয়স 10 বছৰ হ'ল প্ৰেগনেণ্টৰ কোনো জ্ঞান নথকাৰ ফলত সি শাৰীৰিকভাৱে অলপ অসুস্থ তোমাৰ কথাবোৰ শুনি মই ভাবিছোঁ মোক এই জ্ঞানবোৰ তেতিয়া কোনোবাই দিয়াহেঁতেন আৰু ময়ো সৰুতেই বিয়া সোমোৱা থেংক ইউ ছ' মাছ মনালিছা শইকীয়া তেখেতো মোৰ ৰেগুলাৰ ভিউৱাৰ হয় কমেণ্টো কৰে মই পাই থাকোঁ তেখেতৰ কমেণ্ট থেংক ইউ মনালিছা শইকীয়া বাইদেউ জ্ঞানী আচলতে নহয় নৰ্মেল যিসকলে সকলোৱে জানে সেইবিলাক কথাই ময়ো জানো কিন্তু শ্বেয়াৰ কৰোঁ আৰু যিহেতু আমাক ইউটিউবে এটা প্লেটফৰ্ম দিছে যে আমি যিখিনি জানো বা আমি যিখিনি অভিজ্ঞতা লাভ কৰিছোঁ সেইখিনি ইউটিউবৰ জৰিয়তে আমি বেলেগক যদি প্ৰকাশ কৰোঁ ৰেগুলাৰ বেচিছত যিমান বেছি লোকক শ্বেয়াৰ কৰে কথাবিলাক আচলতে সিমানেই নিজৰ জ্ঞানবিলাক বাঢ়ে বুলি মই ভাবোঁ আৰু এনেকুৱা জ্ঞানী নহয় সেইটো আচলতে ভুল কৈছে আপুনিও জানে মই কোৱা কথাখিনি মই জানো আৰু সকলো পিতৃ মাতৃয়ে জানে জাষ্ট এটা শ্বেয়াৰিং হয় ইগৰাকী মাক পিতৃ মাতৃক যে মোৰ এক্সপেৰিয়েঞ্চখিনি শ্বেয়াৰ কৰি আৰু মোৰ কমেণ্টৰ জৰিয়তেও বহুতে তেওঁলোকৰ এক্সপেৰিয়েঞ্চ শ্বেয়াৰ কৰে তাৰ কাৰণে তেওঁলোকৰ পৰাও মই বহুত কথা শিকিব পাৰিছোঁ সেই তেনেকুৱা ধৰণৰ জ্ঞানীটো নহয় দিয়ক নেক্সট আৰ্গুমেণ্টটো পাপৰি বৰা বাইদেউৱে লিখিছে ৰিয়েল জুচ নাইবা তেনেধৰণৰ পেকেজিং প্ৰডাক্টবিলাক সৰু ল'ৰা ছোৱালীৰ বাবে ভাল নহয় প্ৰিজাৰ্ভেটিভ এডিটিভ আৰু আৰ্টিফিচিয়েল চুইটনাৰ বহুত থাকে যিবোৰ সৰু ল'ৰা ছোৱালীৰ বাবে অপকাৰী পাৰিলে এগ বইল এটা দিব মৰ্ণিঙত নিড প্ৰটিন ফৰ বনছ এণ্ড মাছল ডেভেলপমেণ্ট বিকজ এইটো সময়ত বহুত মুভমেণ্ট কৰে চাইল্ডবোৰে মই ভিডিঅ' চাওঁ মাজে মাজে বাট এজ এ নিউট্ৰিশ্যনিষ্ট আই জাষ্ট ৱান্ট টু শ্বেয়াৰ দিছ থিং ৰং ইনফৰ্মেশ্যন এটা গ'লে বেয়া হয় থেংক ইউ ছ' মাছ পাপৰি বৰা আৰু কমেণ্টটো মই এইটো কাৰণেই পঢ়ি দিছোঁ এইটো কমেণ্ট আচলতে যিটো মই বৈষ্ণৱৰ ডায়েট চাৰ্ট শ্বেয়াৰ কৰিছিলোঁ সেই ভিডিঅ'টোত আহিছিলে আৰু খুব ভাল পাইছোঁ তেখেতৰ কমেণ্টটোৰ কাৰণে আৰু প্ৰতিগৰাকী মাতৃয়ে জনাটো উচিত বুলি ভাবিছোঁ আৰু মই তেখেতে মই ৰিয়েল ফুড জুচ যে আমাৰ বৈষ্ণৱে কেতিয়াবা কেতিয়াবা খায় সেইটো কাৰণে তেখেতে কৈছে যে পেকেজিং প্ৰডাক্টবিলাক ইমান ভাল নহয় বুলি কৈছে একেবাৰে সঁচা কথা ভাল নহয় ময়ো জানো কিন্তু কেতিয়াবা দিবলগীয়া হয় কিন্তু মই চেষ্টা কৰিম নিদিবৰ কাৰণেও আৰু আপোনালোকেও যিসকল পিতৃ মাতৃয়ে মোৰ ভিডিঅ'টো চাই আছে তেওঁলোকেও চেষ্টা কৰিব এখেত এগৰাকী নিউট্ৰিশ্যনিষ্ট হয় গতিকে এখেতৰ আমি এখেতে কোৱা কথাটো আমি পালন কৰিবই লাগিব বহুত বেছি ধন্যবাদ থাকিল পাপৰি বৰা বাইদেউ বিদিশা বৰা
বা আপোনাৰ কথা কোৱাৰ ভংগিমা ষ্টাইলটো ভাল লাগে তাতে আপোনাৰ চকুৰ তলত থকা তিলটো সেইটো বহুত বেছি ভাল লাগে মই বাৰু এতিয়া মা নহয় কিন্তু আপোনাৰ ভিডিঅ'বোৰৰ পৰা মই কিছুমান কথা শিকি আছোঁ আপোনাৰ ভিডিঅ'বোৰ কেতিয়াবা চাবৰ মন নগ'লেও আপুনি যে হাঁহি হাঁহি কথাবোৰ কয় আপোনাৰ হাঁহিটো চাই ভিডিঅ'টো শেষ হয় এনেকৈ সদায় হাঁহি থাকিব আৰু ভিডিঅ'বোৰ দি যাব মই শিকি গৈ আছোঁ যিহেতু ভাবিছোঁ আৰু মা হোৱাৰ কথা থেংক ইউ প্ৰথম কথা কৈছে চকুৰ তলৰ তিলটো সেইটো ভাল বুলি কৈছে ভাল লাগে বুলি কৈছে কিন্তু মই এবাৰ এটা লাইভত এটা কমেণ্ট পাইছিলোঁ মোৰ বুলি চকুৰ তলৰ এই তিলটো অশুভৰ লক্ষণ কিবা বোলে বিপদ বিঘিনি আহিবলগীয়া আছে কমেণ্ট চাই হাঁহি উঠিছে আচলতে তেখেতে এজন জ্যোতিষী হয় এষ্ট্ৰলজাৰ আছিলে নেকি যিজনে কমেণ্ট কৰিছিলে মই প্ৰফাইলটো চাইছিলোঁ অকণমানকৈ মই নিজৰ যদি ধাৰণা ক'বলৈ যাওঁ মই এইবিলাকত একেবাৰে 100% মানে বিশ্বাস নকৰোঁ এইবিলাক অশুভ ভাল বেয়া কিন্তু কিছুমানে বিশ্বাস কৰে তেওঁলোকৰ প্ৰতি মোৰ ৰেচপেক্ট আছে কিন্তু মই অকণো বিশ্বাস নকৰোঁ আৰু হেৰি আছে বুলি কৈছিলে কিবা উপায় আছে বুলি কৈছিলে যোগাযোগ কৰিব কৈছিলে নেকি উপায় আছে বুলি কৈছিলে তাৰ ভাল ফল পাবৰ কাৰণে গতিকে নাই সকলোবিলাক মই ভগৱানকে এৰি দিওঁ ভগৱানে যি কৰে কৰিব মোৰ যদি চকুৰ তিলটো অশুভ হয় হ'লেও ভগৱানে তাৰ নিৰাময় কৰিব একো নাই একমাত্ৰ ভগৱান বিশ্বাসী হয় শুভ অশুভ কিমান একেবাৰেই বিশ্বাস নকৰোঁ বুলি ক'ব লাগিব সকলোকে থেংক ইউ ছ' মাচ বহুত বেছি ধন্যবাদ আপোনালোকক ইমান বেছি মৰম দিয়াৰ কাৰণে আমাৰ পৰিয়ালটোক আৰু আগলৈও এনেকৈ মৰম দি থাকিব মই আপোনালোকক এইটো কথা ক'ব পাৰোঁ যে যিমান পাৰোঁ কোৱালিটি ভিডিঅ' দিবলৈ চেষ্টা কৰিম গতিকে নতুন এটা ভিডিঅ'ৰ সৈতে আহি থাকিম আশা কৰিছোঁ আজিৰ Q&A আৰু মানে আপোনালোকৰ হৃদয়ৰ বাৰ্তাখিনি জানি ভাল পালে নতুন ভিডিঅ'ৰ সৈতে আহি থাকিম আজিলৈ আহিছোঁ বাই বাই